বটদ্রা থানৰ চৌপাশে যে ইতিমধ্যে ভূমি দখল কৰি আছে সন্দেহযুক্ত লোকে, সেই প্ৰতিজন লোকৰ ঘৰ উচ্ছেদ চলিব কেমেৰা পিছনে হিৰণ্য ডেকাই দেখুৱাব। প্ৰায় 700তকৈ অধিক আৰক্ষী মোতায়েন কৰা আছে কেমেৰা পিছনে হিৰণ্য এবাৰ দেখুৱাব দেখিবলৈ পাইছে। এয়া আৰক্ষী ইতিমধ্যে সাজু হৈছে, বেটেলিয়ন টীম সাজু হৈছে, দেখিছে কেইবাটাও ভাগত ভাগ কৰিছে, আৰ্মছ ফৰ্চ এনেদৰে সাজু কৰা হৈছে আৰু 10গৰাকী দণ্ডাধীশৰ উপস্থিতিত এই উচ্ছেদ অভিযান চলিব, কাইলৈ পুৱাৰ পৰা চলিব। কিন্তু আজি এটা খবৰ পাইছোঁ কেইটামান মুহূৰ্তৰ পিছতে এটা স্থানলৈ যাব আৰক্ষী আৰু তাতেই উচ্ছেদ অভিযান চলাৰ সম্ভাৱনা আছে। কিন্তু এই মুহূৰ্তত এনেদৰে 700তকৈও অধিক আৰক্ষী আৰু বেটেলিয়ন এনেদৰে এতিয়া মোতায়েন কৰা হৈছে, দেখিছে বেটেলিয়নৰ টীম, এয়া দেখিছে কেমেৰা পিছনে হিৰণ্য ডেকাই দেখুৱাইছে। আৰু আৰক্ষী যিসকল উচ্চপদস্থ বিষয়া আছে তেওঁলোকে বৰ্তমান আৰক্ষী যিসকল টীমক লিড ল'ব তেওঁলোকৰ সৈতে এতিয়া হিচাপ কৰি আছে কোনটো টীম ক'লৈ যাব। এতিয়া টীম এ ওৱান, টীম বি টু, টীম এ ফ'ৰ এনেদৰে টীম ভাগ কৰিছে আৰু প্ৰতিটো টীমক কেনেদৰে নেতৃত্ব সম্পূৰ্ণৰূপে বুজাই দিয়া হৈছে আৰু ফ্লেগ মাৰ্চ ইতিমধ্যেই বটদ্রাৰ চৌপাশে হৈ গৈছে। কিন্তু আজিৰ দিনটোত আৰক্ষী বেটেলিয়ন এনেদৰে নিয়োগ কৰা হৈছে, এইসকল দেখিবলৈ পাইছে। প্ৰতিগৰাকী মেজিষ্ট্ৰেটক এই দায়িত্ব দিয়া আছে দণ্ডাধীশ, 10গৰাকীকৈ দণ্ডাধীশ ইয়াত উপস্থিত আছে। দণ্ডাধীশসকলৰ উপস্থিতিত বটদ্রাত সৰ্ববৃহৎ উচ্ছেদ অভিযান চলিব, যিহেতু দীৰ্ঘদিন ধৰি সন্দেহযুক্ত লোকে ভূমি দখল কৰি আছিলে, সত্ৰৰ ভূমিৰ চৌপাশৰ যি পৰিৱেশ সেই পৰিৱেশ বিনষ্ট কৰিছিলে, সত্ৰৰ যি সাংস্কৃতিক যি আধ্যাত্মিক পৰিৱেশ সেই পৰিৱেশ সম্পূৰ্ণৰূপে প্ৰভাৱ পেলাইছিলে, বিৰূপ প্ৰভাৱ পৰিছিলে। ইয়াৰ যি স্থানীয় লোক আছিলে, খিলঞ্জীয়া যিসকল লোক, তেওঁলোকৰ বসতি ক্ষেত্ৰতো কিছু যথেষ্ট সমস্যাৰ সন্মুখীন হৈছিলে। কিন্তু তাৰ বাবে এতিয়া এনেদৰে ৰাজ্য চৰকাৰৰ বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাত এয়া দেখিবলৈ পাইছে আৰক্ষী সাজু কৰি তোলাইছে। যিকোনো মুহূৰ্ততে, আজিও হয়তো কেইটামান মুহূৰ্তৰ পিছতে আৰক্ষী লৈ যোৱা হ'ব উচ্ছেদস্থলীলৈ আৰু আৰক্ষীক সম্পূৰ্ণৰূপে বুজাই দিয়া হৈছে কেনেদৰে নেতৃত্ব দিব, কেনেদৰে উচ্ছেদ অভিযানত সম্পূৰ্ণৰূপে সহযোগ কৰিব। 10গৰাকীকৈ দণ্ডাধীশৰ নেতৃত্বত এই ব্যৱস্থা কৰা হৈছে আৰু আৰক্ষী উচ্চপদস্থ বিষয়াসকল আছে, তেওঁলোকে এতিয়া সম্পূৰ্ণৰূপে সাজু কৰি তুলিছে। বিবেকানন্দ দাস আছে, আমি তেওঁৰ লগত কথা পাতিম। আৰক্ষী সাজু হৈছে, কিমান সময়ৰ পৰা উচ্ছেদ চলিব আপোনালোকৰ? নিশ্চয়কৈ আমি অহাকালিৰ পৰা উচ্ছেদ আৰম্ভ কৰিম। তো ধৰক আমি তেনেকৈ প্লান বনোৱা আছে, তো আমি ধৰক ৰাতিপুৱাৰ পৰা কাইলৈ এভিকশ্যন আৰম্ভ কৰিম। আৰু কি কিমান মোতায়েন কৰা আছে আমাৰ ইয়াতে? গোটেই মিলাই প্ৰায় ধৰক 1000মান আছে আৰক্ষী, হয়, বিভিন্ন ভাগত ভাগ কৰা হৈছে। গোটেই যেনেকৈ আমাৰ এল' প্লান মতে যেনেকৈ টীম লাগে টীম ৱাইজ ভাগ কৰা হৈছে। আৰু কেইটা স্থানত হ'ব মুঠ? মুঠ ইয়াতে আমি 4টা ব্লক কৰা হৈছে, 4টা স্থানত হ'ব। কিমান বিঘা মাটি টোটেল, অল টোটেল? 1000 বিঘা বা তাতকৈ বেছি, তবু সেইটো ধৰক দণ্ডা দিছে বেছি ভালকৈ গম পাব, কিন্তু 1000 বিঘাতকৈ বেছি। 1000 বিঘা মাটি দখল কৰিছিলে বটদ্রা থানৰ চৌপাশে, হয় হয় হয়। তেওঁলোকক ইতিমধ্যে আপোনালোকৰ ফ্লেগ মাৰ্চ হৈ গৈছে? ফ্লেগ মাৰ্চ হৈয়ে আছে আমাৰ কণ্টিনিউৱাছ। তো বহুত মানুহে দেখা গৈছে যে তেওঁলোকে নিজে নিজে খুলি লৈ গৈ আছে বস্তুবিলাক, সেইটোও আমি দেখা পাইছোঁ। আমি ভাবোঁ যে শান্তিপূৰ্ণভাৱেই হ'ব আৰু কিছুলোকে সহযোগিতা কৰিছে আৰু এতিয়াও কিছু সংখ্যক যাবলৈ বাকী আছে। হয় হয়, যাব বাকী আছে, কিন্তু নি আছে। আমিও তেওঁলোকে কৈ আছোঁ যে লৈ যাওক, নিজে লৈ গ'লে বস্তুখিনি ভালে থাকিব। তো বহুতেই নি আছে। অসম আৰক্ষীৰ সম্পূৰ্ণ সহযোগিতা আছে, কাইলৈ উচ্ছেদ অভিযানত সহযোগিতা কৰিব, তেওঁলোকে কৰ্ম কৰিব, কাম কৰিব। কিন্তু প্ৰয়োজন সাপেক্ষে CRPF মতাৰ ব্যৱস্থা এনেকুৱা ধৰণৰ হ'ব? নিশ্চয়কৈ আমাৰ বেকআপত গোটেইখিনি আছে, আমি চাই লওঁ, যদি নহয় আমাৰ বেকআপ প্লেন গোটেইখিনি কৰা হৈছে। 10গৰাকী মেজিষ্ট্ৰেট আছে, হয় হয়, 10গৰাকীতকৈ বেছিহে আছে, 10গৰাকী টীমৰ লগত আছে। তাৰ উপৰিও ধৰক DC অফিচৰ গোটেই বিষয়ববীয়া প্ৰথমে কোনকেইটা স্থানত কৰিব অকণমান সেইটো আমি কথা পাতি ল'ম, সেইটো আমি চাই লওঁ। সেইটো DC অফিচক সুধিলে বেছি ভাল হ'ব, কাৰণ তেওঁলোকে আৰ্লি মৰ্ণিং আপোনালোক আহি যাব তাত। নিশ্চয়কৈ বিবেকানন্দ দাস আৰক্ষী উচ্চপদস্থ বিষয়া দেখিবলৈ পাইছে আৰু বৰ্তমান 700তকৈও অধিক আৰক্ষী ইয়াত এনেদৰে এতিয়া মোতায়েন কৰিছে কেমেৰা পিছনে হিৰণ্যই। পুনৰ দেখুৱাব দেখিছে আৰক্ষী এনেদৰে বেটেলিয়ন সাজু হৈ আছে সম্পূৰ্ণৰূপে, যিকোনো সময়তে নিৰ্দেশ আহিলে তেওঁলোকে যাবৰ কাৰণে সাজু হৈ আছে। কিছু সংখ্যক লোকে ঘৰ দুৱাৰ এৰি এই স্থানৰ পৰা গৈছে, কিন্তু এয়া দেখিবলৈ পাইছে এতিয়াও যথেষ্ট লোক যাবলৈ বাকী আছে। আমি সেই স্থানলৈ যাম, কিন্তু আৰক্ষী দেখিবলৈ পাইছে 700 বেটেলিয়ন এনেদৰে এতিয়া সাজু হৈ আছে। যিকোনো মুহূৰ্ততে নিৰ্দেশ দিয়াৰ লগে লগে তেওঁলোকে সেই উচ্ছেদস্থলীলৈ যাব, উচ্ছেদত সহযোগিতা কৰিবলৈ আহ্বান কৰিব, উচ্ছেদ চলিব। আৰু তাত যদি কোনো লোকে অপ্ৰীতিকৰ পৰিৱেশ কৰাৰ সম্ভাৱনা দেখে তেতিয়া আৰক্ষীয়ে নিশ্চয় ব্যৱস্থা ল'ব। কিন্তু এই মুহূৰ্তত দেখিবলৈ পাইছে এয়া আৰক্ষী এনেদৰে এতিয়া সাজু হৈ আছে বটদ্রা থানৰ সমীপত এই বিশেষ এখন খেলপথাৰত, আৰু এয়া দেখিবলৈ পাইছে এইখন ফিল্ডত সাজু হৈছে এইসকল আৰক্ষী। আৰু কেইটামান মুহূৰ্তৰ পিছতে তেওঁলোকলৈ নিৰ্দেশনা আহিব, আৰক্ষীক সম্পূৰ্ণ ব্যৱস্থা কৰি দিয়া আছে। যি যি বস্তু ইয়াত সামগ্ৰী লাগে তেওঁলোকৰ হেলমেটৰ ব্যৱস্থা দেখিবলৈ পোৱা গৈছে, আৰক্ষীৰ খাদ্য সামগ্ৰীৰ সম্পূৰ্ণ ব্যৱস্থা কৰা হৈছে। মুঠৰ ওপৰত কঠোৰ তৎপৰতাৰে উচ্ছেদ চলিব আৰু
এইয়া অসমৰ আটাইতকৈ সৰ্ববৃহৎ উচ্ছেদ অভিযান হ'ব। যিহেতু বটদ্ৰুৱা থানৰ চৌপাশে ভূমি দখল কৰি আছিলে সন্দেহযুক্ত লোকে, গুৰুজনাৰ এই পবিত্ৰ স্থান দখল কৰি আছিলে আৰু তেওঁলোকক উচ্ছেদ চলিব, এইটো হ'ব ৰাজ্য চৰকাৰৰ সৰ্ববৃহৎ প্ৰথমটো সৰ্ববৃহৎ উচ্ছেদ অভিযান। এহেজাৰ বিঘা মাটি, এবিঘা দুবিঘা মাটি নহয়, এহেজাৰ বিঘা মাটি উচ্ছেদ অভিযান চলিব। এয়া হৈছে বটদ্ৰুৱা স্থানৰ পৰিৱেশ।